লক্ষিমপুৰৰ এটি প্ৰতিভাৱান শিশু। নিজ প্ৰতিভাৰে পুনৰ জিলিকি উঠিল লক্ষিমপুৰৰ কণমানিটো। যোৱা বৰ্ষত নৰ্থ ইষ্ট ইণ্ডিয়াতে বিজয়ী হোৱা ত্ৰিটিছমান টাইট নামৰ কণমানিটোৱে এইবাৰ লাভ কৰিলে কিডছ মিডষ্টাৰ আছাম খিতাপ। গুৱাহাটী তেজপাৰ্কে আয়োজন কৰা ফেশ্বন শ্বত কিডছ মিডষ্টাৰ আছাম খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে এই ছয় বছৰীয়া ত্ৰিটিছমান। যোৱা 27 মে' তাৰিখে গুৱাহাটী মাছখোৱা ITত স্পাৰ্কে অনুষ্ঠিত কৰিছিলে মিষ্টাৰ আছাম 10th এনিভাৰ্চাৰীত মোৰ ল'ৰা ধৃতিস্মান টাইডে সি উইনাৰ হ'বলৈ কিডছৰ শাখাত উইনাৰ হ'বলৈ সক্ষম হৈছে। ইতিমধ্যে নৰ্থ ইষ্ট ইণ্ডিয়া ইণ্ডিয়ান চাইনিং এৱাৰ্ড আৰু কিডছ মিষ্টাৰ আছামকে আদি কৰি বহুকেইটা অনুষ্ঠানত জয়ী হৈছে কণমানিটি। লখিমপুৰত পাইছোঁ, গুৱাহাটীত পাইছোঁ, ধেমাজিত পাইছোঁ, লখিমপুৰ বহুত গাল পাৰোঁ। সি নৰ্থ ইষ্ট ইণ্ডিয়াত পাইছে, মিষ্টাৰ গ্লেমত পাইছে, তাৰপিছত লখিমপুৰত কেইবাটাও পাইছে, যোৰহাটত কৰিছে, তেজপুৰত কৰিছে আৰু গুৱাহাটী তেনেকৈ বহুততে কৰিছে। ফেশ্বনৰ লগতে ডান্সতো পাৰ্গত কণমানি ত্ৰিটিছমান। এতিয়া সি ডান্স কৰিও ভাল পায় মডেলিঙৰ লগতে, তাৰ কাৰণে ৰিহাৰ্চেল কৰি আছে। অনাগত দিনত হ'ব লগা DID লিটিল ছেমত অংশগ্ৰহণ কৰাৰো প্ৰস্তুতি চলাইছে ত্ৰিটিছমানে। মই DID যাম বুলি শিকি আছো পিনচাৰ ওচৰ। ত্ৰিটিছমানৰ সপোন ডাঙৰ হৈ এজন সুনাগৰিক হোৱাৰ। ত্ৰিটিছমানৰ এই সফলতাত গৌৰৱান্বিত এতিয়া পৰিয়ালবাসী। খুবেই ভাল লাগিছে, যিহেতু মই এগৰাকী অকলশৰীয়া মাতৃ, তাক যিমানখিনি পাৰোঁ আগুৱাই নিছোঁ। আগতেও সি বহুতত পাইছে, নৰ্থ ইষ্ট ইণ্ডিয়া ইণ্ডিয়ান চাইনিং এৱাৰ্ড পাইছে, ভাল লাগিছে। মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশীৰ্বাদ কৰিব যাতে সি আৰু আগুৱাই যাব পাৰে। ব্যুৰো ৰিপৰ্ট, লক্ষিমপুৰ টুডে'।